নমস্কাৰ মই মজুতি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেলৰ মজুতি মিলি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভাল আৰু পোনপ্ৰথমে আপোনালোক সকলোকে আলি আলি গাঁৱৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু কালি ৰাতি অকণমান ভিডিঅ' ক্লিপ থাকিল মানে ভিডিঅ' ক্লিপ মানে যিটো আমাৰ আলি পুৰাংটো সিজোৱা মানে ভিডিঅ' ছোৱালী গাঁৱৰ ছোৱালী ল'ৰা গোটেইখিনি মিলি পিনি সিজোৱাৰ ভিডিঅ' মই অকণ কৈছিলোঁ ক্লিপটো চাই লওক তাৰ এতিয়া মই ফিল্ডলৈকে যাম ফিল্ডত এতিয়া ষ্টেজ চেষ্টেজ গোটেইখিনি দেখুৱাব চেষ্টা কৰিম আৰু মই কামো সহায় কৰি দিওঁ অকণমান কাৰণ মানে গাঁওখনত মই সময় দিব পৰা নাই কাৰণ মই বেলেগ কামত লাগি আছোঁ আৰু এফালে আমাৰ গাঁওখনত সৰু সৰু ভাইটিহঁতক মেৰাথন দৌৰো আয়োজন কৰা হৈছে চ' তাকো দেখুৱাব চেষ্টা কৰিম চ' বলক নহ'লে তালৈ ভিডিঅ'ত একদম তাতে দেখুৱাম আৰু গাঁৱৰ ল'ৰাবোৰে ষ্টেজ ডেক'ৰেশ্যন কৰাত ব্যস্ত হৈ আছে আৰু এইফালে চাৰিওফালে এবাৰ দেখুৱাইছোঁ আৰু এইফালে ছোৱালীবোৰে কাম কৰি আছে খোৱা বোৱাৰ যিটো এতিয়া ভিতৰত ডেক'ৰেশ্যন চলি আছে ষ্টেজটো দেখুৱাইছোঁ এইটো হৈছে আমাৰ আলি আলি গাঁৱৰ বেনাৰ চ' গাঁওখনৰ আৰু তলত বেলুন ফুলাই লোৱা হৈছে ওপৰত ডেক'ৰেশ্যন দিবৰ কাৰণে চ' ডেক'ৰেশ্যন কৰা দেখুৱাইছোঁ আৰু এইফালে ছাউণ্ড ছিষ্টেম ৰেডি কৰা হৈছে এইফালে বক্স দুটা ফিটিং কৰা আছে আৰু এইফালে ছাউণ্ড ফিটিং কৰি আছে মেৰাথান দৌৰৰ কাৰণে নাম ভৰ্তি চলি আছে ইয়াত মানে ৰমিনীৰ ওচৰত আৰু দেখুৱাই আছোঁ আপোনালোকক চাই থাকিব মেৰাথান দৌৰটো চাইকেলৰ ওপৰত উঠি পিনি মই দেখুৱাম আপোনালোকক এই গোটেইখিনি হৈছে মেৰাথান ধৰিবলগীয়া ভাইটিহঁত কণ্টেষ্টেণ্ট চব ৰেডি হৈ আছে চ' দেখুৱাই আছোঁ মিলন একদম আগে পাতো তলক পিছন লাগে পাতো লাষ্ট আমি আৰু মাৰাথন দৌৰ কমপ্লিট হ'ব এই ওচৰ পাইছেহি চ' তাত আপোনাক ফিনিচিঙত দেখুৱাইছোঁ মেৰাথানটো কমপ্লিট হৈ গ'ল আৰু উইনাৰো পালোঁ চাৰিজন ছিলেক্ট কৰা হৈছে আৰু খেতিৰ নিয়মটো কৰিবৰ কাৰণে এইটো মাটি খুৰ মৰা হৈছে চ' পিছত খেতিৰ নিয়মটো দেখুৱাম ফাইনেলি মই ড্ৰেছ ড্ৰেছ কৰি লিগাঙলৈ ওলাই গৈছোঁ চ' তাৰ নিয়মবোৰ দেখুৱাম মোৰ দেৰি হৈছে তাত ডাইৰেক্ট মই দেখুৱাই আছোঁ চ' মই ফাইনেলি ঘৰৰ পৰা ইয়ালৈ আহিলোঁ ড্ৰেছ পাতি কৰি যিটো ড্ৰেছৰ কাৰণে মই বহুদিনৰ পৰা ৱেইট কৰি আছিলোঁ আৰু আজি ফাইনেলি পাই গ'লোঁ আলিগাঁৱত আহি গ'লোঁ আৰু ইয়াৰ নিয়ম নীতিবোৰ দেখুৱাব চেষ্টা কৰিম আৰু ছাউণ্ডৰ কাৰণে অকণমান প্ৰব্লেম হৈছে চ' ক্ষমা কৰিব মই এতিয়া আপোনালোকক দেখুৱাইছোঁ খেতি কৰা নিয়মটো যিটো আমাৰ মিচিংসকলৰ মানে তাত আপোনালোকে পিছফালে দেখিছিলে যে খেতি কৰা নিয়মটো দেখুৱাইছোঁ তাৰপিছত আপোনালোকক বাকীবোৰ দেখুৱাম Yeah.
আমাৰ কালচাৰ বিষয়ে আলিয়া লিগাংটো বিষয়ে জানিব কাৰণে বহুত দূৰ পাইছে এইবোৰ মাছ মাছনি অলপ পাছতে কবিতা আবৃত্তি কম্পিটিশ্যন ষ্টাৰ্ট হ'ব চ' ইয়াৰ কবিতা আবৃত্তি কিবাটো দেখুৱাম আমি ষ্টেজৰ একদম ওচৰতে বহি আছোঁ এতিয়া কবিতা আবৃত্তি চলিব কবিতা আবৃত্তি চলিব অলপ আগতে ভণ্টী কেইজনীয়ে নাছিলে সৰু ছোৱালীবোৰে এতিয়া কবিতা আবৃত্তি চলিব চ' দেখুৱাই মানুহ মানুহ দেখিলে না মানুহ তাত কবিতা কম্পিটিশ্যন চলি আছে আৰু আমি ফিল্ডত কি নৈ ওচৰত ফটো মাৰি আছো চ' কিমান ধুনীয়া লাগিছে পিছফালে বাকী নাচ গান ইচ্ছ কৰি লৈছে এতিয়া খোৱা বোৱাৰ ব্যৱস্থা কৰিব চ' মানুহ বহি লৈছে এতিয়া খোৱা বোৱাৰ ব্যৱস্থা কৰিব তাৰপিছত আকৌ নাচ গানো আহিবগৈ চ' বৰ্তমান খোৱা বোৱা চলি আছে মই দেখুৱাইছোঁ খোৱা বোৱা
gulung itu konsen cinta ya. Kata ada yang waktu ngomong-ngomong gitu. Coba jatuh baik.